যি দিনটোৰ ঘটনা হ'ল অনুমান দুটামান বজাত আমি খবৰ পাওঁ। তাৰে আমাৰ বৰষুণ গাঁৱৰ মানুহখিনি আমাক খবৰ দিয়ে ফোনযোগে যে তাতে কিবা এটা ঘটনা হৈছে, মানুহ এজনক চুৰিৰে আঘাত কৰা বুলি খবৰ পায়। সেই খবৰ পোৱাৰ তাৎক্ষণিকে আমি হালিগাঁও আৰক্ষী গৈ উপস্থিত হৈ মানুহ এজনক কৰায়ত্ব কৰোঁ। তাৰপিছত আমি জখমী এজন পাওঁ। পিছত জানা যায় যে জখমীজনৰ নাম লক্ষীৰাম মাৰ্ডি আৰু যোনে আঘাত কৰা মানুহজনৰ নাম হ'ল জোছেফ মাৰ্ডি। তাৰপিছত জখমীজনক আমি তাৎক্ষণিকভাৱে চিকিৎসাৰ কাৰণে আমি লোৱাৰ আছামলৈকে লৈ যাওঁ, কিন্তু দুৰ্ভাগ্যক্ৰমে ডক্টৰে ডিক্লেয়াৰ কৰে যে তেওঁ ব্ৰড ডেড বুলি। তাৰপিছত আমি দোষীজনক আমি থানাতে আমি কৰায়ত্ব কৰি ৰাখি বিতংভাৱে তদন্ত কৰিবৰ কাৰণে আমি জোৰজা চলাই আছোঁ। আৰু প্ৰাথমিকভাৱে আমি গম পাওঁ যে তেওঁলোকৰ পাৰিবাৰিক কণ্ডল আছিলে, যিহেতুৰ কাৰণে এইটো ঘটনা হ'বলৈ পালে। সেইখিনি দোষীজনক আপুনি তাতে স্পটত গৈয়ে পাইছিল? আমি স্পটত গৈয়ে লগালগ আমি তাতে কৰায়ত্ব কৰিবৰ কাৰণে সক্ষম হওঁ।